নমস্কাৰ কেনে আছে আপোনালোক আশা আটাই ভালে কুশলে আছে আপোনালোক আটাইকে ডেলিকেসি কিচেনলৈ স্বাগতম জনাইছো আজি মই এটা সুইট ডিশ লৈ আহিছো পোন প্ৰথমে আমাৰ ইছলাম ধৰ্মীয় বন্ধু বান্ধৱীসকলক তেওঁলোকৰ পবিত্ৰ ঈদৰ কাৰণে বহুত শুভকামনা যাচিলো তেওঁলোকলৈ স্পেশালি মই এই ডিশটো লৈ আহিছো এটো সেৱৈৰ ডিশ খুব সুন্দৰ এটা ডিশ খুব টেষ্টি আৰু অলপ নৱাবী ষ্টাইলৰ ডিশ গতিকে মই হেতু বনাই আপোনালোকক আজি দেখাম আপোনালোকে ধুনীয়াকৈ ঈদত হেতু বনাই ধুনীয়াকৈ পৰিবেশন কৰিব নিজেও খাব এই ডিশটো দুটা স্টেপস আছে প্ৰথমতে মই সেৱৈখিনি অলপমান ফ্ৰাই কৰিম তাৰ পিছত মই ক্ৰীমখিনি মই ৰেডি কৰিম প্ৰথমতে সেৱৈখিনি মই কেনেকৈ ফ্ৰাই কৰিলো সেইখিনি আপোনালোকক দেখাম এয়া মই লৈছো ইয়াতে আপোনাৰ 300 গ্ৰাম সেৱৈ এয়া আপোনাৰ ৰেডিমেড যেটো সেৱৈ এটো ৰোস্টেড নহয় প্লেন সেৱৈটো আৰু আছে এয়া পাউডাৰ মিল্ক আপোনাৰ ইয়াতে আছে আধা কাপতকৈ কম আৰু পাউডাৰ মিল্ক আৰু ইয়াতে 1/3 কাপ মান চেনি আৰু এয়া অলপমান ড্ৰাই ফ্ৰুটছ লৈছো এইখিনি প্ৰথমে এয়া মই ড্ৰাই ফ্ৰুটছখিনি ফ্ৰাই কৰি লম তাৰ বাবে এয়া মই ইয়াতে 3 টেবুলস্পুন ঘি দিছো এটো অলপমান ৰিচ হলে ভাল হয় আৰু অলপ যেহেতু নৱাবী ষ্টাইল এখানে ঘিতে বনাম এই প্ৰথম ঘি দিলু ঘি খিনি অলপমান এইদৰে মেল্ট হক প্ৰায় হৈছে এতিয়া মই এই ড্ৰাই ফ্ৰুটছ খিনি অলপমান লাইটকে ফ্ৰাই কৰিম প্ৰথমতে কাজুখিনি দিলো তাৰমানে কিসমিসখিনি দিয়া নাই কেলে কিসমিসখিনি দিলে পুৰি যায় সোনকালে সেইকাৰণে প্ৰথমতে কাজুখিনি দিলো এতিয়া এয়া কিসমিসখিনি দিলু আৰু অলপমান এয়া পেস্তা আছিল পেস্তাখিনি দি ললো বেছি ফ্ৰাই কৰিব নালাগে অলপমান জাস্ট কৰিলেই হ'ল জুইটো একদম লো কৰি দিব এইখিনি হৈছে এতিয়া এখিনি মই নমাই দিম এইখিনি মই এতিয়া উঠাই লওঁ এই সুইট ডিশটো খুবেই টেষ্টি হয় আৰু অলপমান বেলেগ ষ্টাইলৰ হয় তো কমন নহয় আৰু বস্তুটো এই নমাই লওঁ এতিয়া এইখিনি যিখিনি তেল থাকি গৈছে এইখিনিতে মই এই সেৱৈখিনি এতিয়া ফ্ৰাই কৰিম একদম লো ফ্লেমত কৰিম এতিয়া এইখিনিতে প্ৰথম এয়া পাউডাৰ মিল্ক ইয়াতে হাফ কাপ পাউডাৰ মিল্ক আছে এই দি ললো ভালদৰে লৰাই দিলো মিক্স কৰিলো এতিয়া চেনিখিনি দি ললো ভালদৰে মিক্স কৰিব লাগিব ভজা হৈ গ'ল এয়া বাদামী ৰং হৈছে এতিয়া এইখিনি মই নমাই দিম এয়া মই ইয়াৰে যিখিনি মই ফ্ৰাই কৰিলো সেৱৈ তাৰে আধাখিনি মই ইয়াতে ধুনীয়াকৈ এইদৰে দি লৈছো সমান কৰি দিব এনেকে এটো খুব সুন্দৰ হয় সেৱৈটো মানে মচমচীয়া হয় এইখিনি হৈ গ'ল মই এটো এতিয়া আঁতৰাই থৈছো এতিয়া নেক্সট মই এতিয়া ক্ৰীমখিনি মই বনাম এয়া এইখিনি প্ৰায় 1 লিটাৰ গাখীৰ আছিল মই এইখিনি উতলাই আধা লিটাৰ মান কৰিছো
এতিয়া এইখিনিত অলপমান ঠাণ্ডা হ'বলৈ দিলোঁ দিয়াৰ পিছত এতিয়া ইয়াতে মই মিক্স কৰিম প্ৰথমতে মই এতিয়াও জুইটো দিয়া নাই ফ্লেমটো দিয়া নাই এই গাখীৰখিনি অলপমান কুহুমীয়া হৈ আছে মই ইয়াতে প্ৰথম এতিয়া কাষ্টাৰ্ড পাউডাৰ হাফ কাপ এনেকৈ দি দিলোঁ দি এইদৰে ভালদৰে লৰাই দিছোঁ তাৰপিছত দিলোঁ এয়া আপোনাৰ হাফ কাপ কনডেন্সড মিল্ক এইখিনি এতিয়াও কিন্তু মই জুইটো দিয়া নাই এইখিনিও ভালদৰে মিক্স কৰিছোঁ এইদৰে ভালদৰে লাৰি দিছোঁ এতিয়া ইয়াতে দিলোঁ হাফ কাপ পাউডাৰ মিল্ক দি পেলাই ভালদৰে লাৰি দিব মানে মই এতিয়াও কিন্তু ফ্লেমটো দিয়াই নাই এই ঠাণ্ডা হৈয়ে আছে কুহুমীয়া হৈ আছে ভালদৰে প্ৰথমতে তাৰপিছতে এয়া ক্ৰীমখিনিও দি দিয়ক হাফ কাপ ক্ৰীম আমুল ক্ৰীম যিটো আপোনাৰ ফ্ৰেছ ক্ৰীম সেইটোৱে দিছোঁ এইটো ধুনীয়াকৈ লৰাই দিয়ক ধুনীয়াকৈ মিক্স কৰিব নহ'লে এই লদা লদা বান্ধি যাব সেইকাৰণে মই এতিয়াও ফ্লেমটো দিয়াই নাই যিহেতু মই গাখীৰটো জাল কৰিয়ে দিছোঁ আগতে সেইকাৰণে অলপ অলপ কুহুমীয়া হৈয়ে আছে এতিয়া মই এয়া ফ্লেমটো দিম মিডিয়ামত ৰাখিম বাছ এতিয়া কণ্টিনিউৱাছ এইদৰে লৰাই থাকিব এই চুইট ডিছটো খোৱাৰ পিছতহে গম পোৱা যায় যে ইয়াক নৱাবী ষ্টাইল সেৱাই বুলি কিয় কোৱা হৈছে খুবেই টেষ্টি হয় ৰিচ হয় এয়া এইখিনি অলপমান কেশৰ এইদৰে গাখীৰত তিয়াই থৈছিলোঁ ধুনীয়া কালাৰ এটা উঠিছে আৰু ধুনীয়া গোন্ধ এটা ওলাব এইখিনি মোৰ প্ৰায় গোট মাৰিছে এতিয়া আৰু বেছি দেৰি উতলাই থাকিব নালাগে ঠিক এনেকুৱা ধৰণৰ হয় ক্ৰীমটো খুব সোনকালে হয় বেছি দেৰি নালাগে গতিকে কালি আপোনালোকে ঈদত আমাৰ ইছলাম ধৰ্মীয় বন্ধু বান্ধৱীসকলে এনেদৰে বনাই খাব খুব ভাল পাব এবাৰ যিহেতু ঘৰতে সকলোৱে ঈদ পালন কৰিব বাহিৰলৈ ওলাবই নোৱাৰে গতিকে পৰিয়ালৰ লগতে এনজয় কৰক এয়া মোৰ ক্ৰীমটো হৈ গ'ল এইদৰে ওপৰত গৰম গৰম ক্ৰীমখিনি ঢালি দিয়ক ঢালি দিয়ক এতিয়া এইখিনিৰ ওপৰত মই যে বাকী থৈ দিছিলোঁ চেৱৈখিনি ভজা চেৱৈখিনি এইদৰে দি দিয়ক তাৰপিছত এইটো অলপমান ঠাণ্ডা হ'লে ফ্ৰিজত 1.5 ঘণ্টামান থৈ পেলাই পিছত খাব অতি সুন্দৰ টেষ্ট হয় আৰু আপুনি যিমান ফ্ৰিজত থ'লেও এই যিটো তাৰ মচমচীয়া ভাৱটো এইটো মাৰ নাযায় এইটো থাকি যায় সেইকাৰণে এইটো ডিছৰ এটা স্পেচিয়েলিটি এইদৰে ধুনীয়াকৈ সমান কৰি দি দিব এতিয়া এইখিনিৰ ওপৰত এই ড্ৰাই ফ্ৰুটছখিনি দি দিয়ক বাছ মোৰ এই নৱাবী ষ্টাইলৰ সেৱাই ৰেডি এয়া মোৰ নৱাবী ষ্টাইল সেৱাই ৰেডি হৈ গ'ল আপোনালোকে এই সেৱাইটো বনাই খাব এনজয় কৰক ঈদ এনজয় কৰক পৰিয়ালৰ লগত আপোনালোক আটাইকে আকৌ মোৰ ফালৰ পৰা অশেষ অশেষ শুভকামনা যাচিলোঁ ঈদৰ
আৰু মোৰ ভিউৱাৰ্ছসকল আপোনালোকে দেখিলেই মই কেনেকৈ বনালোঁ গতিকে আপোনালোকে বনাই খাব আৰু মোৰ কমেণ্টত কমেণ্ট কৰিব মোৰ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব গতিকে আজিলৈ আহোঁ নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আটাই ভালে কুশলে থাকক সুস্বাস্থ্যৰে থাকক বাই বাই